একৈশ তাৰিখৰ পৰা 30 তাৰিখ ধৰক বা 31 তাৰিখ ইয়ালৈকে আমাৰ যিখিনি তথ্য আমি সংগ্ৰহ কৰিলোঁ যোৱা 21 তাৰিখে আমাৰ পজিটিভ কেছ আছিল 640টা আৰু যোৱাকালি আমাৰ পজিটিভ কেছ যোৱাকালি নহয় পৰহি 30 তাৰিখে 511টা হৈছে আৰু যোৱা গোটেই সপ্তাহটোত 10 দিনত 5371টা আমি পজিটিভ কেছ পাইছোঁ। ইয়াৰ জিলা কিছু জিলাত ইয়াৰ সংখ্যা বেছি, যেনেকৈ গুৱাহাটী মেট্ৰ'ত ইয়াৰ সংখ্যা বেছি, গোলাঘাটত বেছি, এনেকৈ কেইখনমান জিলাত কিছু সংখ্যাৰ তাৰতম্য আমি দেখিবলৈ পাইছোঁ। তাৰ ভিতৰত 20জনতকৈ অধিক কেইখনমান জিলাত আছে। বৰপেটা জিলাত 24, যোৱাকালিৰ মই শেহতীয়া তথ্যটো কৈছোঁ, 24 গৰাকী, ডিব্ৰুগড়ত 20 গৰাকী, গোলাঘাট জিলাত 37 গৰাকী, যোৰহাট জিলাত 37 গৰাকী আৰু লখিমপুৰ জিলাত 26 গৰাকী, নলবাৰীত 25 গৰাকী, শিৱসাগৰত 30 গৰাকী, শোণিতপুৰত 24 গৰাকী আৰু গুৱাহাটী মেট্ৰ'টো আমাৰ যোৱাকালি 113 গৰাকী। এতিয়া ইয়ে 20জনতকৈ ওপৰত থকা ডিষ্ট্ৰিক্ট কেইবাখনো ওলাল, কিন্তু সকলো কথা পৰ্যালোচনা কৰি আমাৰ কেইটামান সিদ্ধান্তলৈ আহিছোঁ। এই সিদ্ধান্তকেইটা মই আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ। এইবাৰ যথেষ্ট শিথিলতা অনা হৈছে, যিখন নতুন SOP মানক সঞ্চালন প্ৰক্ৰিয়া আজি আপোনালোকৰ জৰিয়তে মই অৱগত কৰিব বিচাৰিছোঁ আৰু এইখন আজি 11 বজাৰ প্ৰায় কাৰ্যকৰী হ'ব। আমাৰ কাৰ্ফিউ ইয়াৰ আগতে 7 বজাৰ পৰা আছিল, 7 বজাৰ পৰা থকা কাৰ্ফিউ আমি 9 বজালৈ লৈ গৈছোঁ। নিশা 9 বজাৰ পৰা ৰাতিপুৱা 5 বজালৈ 8 ঘণ্টাৰ কাৰণে কাৰ্ফিউ থাকিব আৰু নিশা 8 বজালৈকে দোকান বজাৰ সকলোখিনি খোলা থাকিব। ঠিক তেনেকৈ আমি কেইটামান কথা নিশ্চিত কৰিব বিচাৰিছোঁ যে যিসকলে এপালিও প্ৰতিষেধক লৈছে সেইসকলে চৰকাৰী অফিচত কাম কৰিবলৈ আহিব লাগিব আৰু তেখেতসকলৰ সময়মতে দ্বিতীয় পালি আমাৰ প্ৰতিষেধক লোৱাৰ ব্যৱস্থা কৰিব লাগিব। এতিয়া প্ৰত্যেক চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীজনে তেখেতৰ নিজৰ কাৰ্যালয়ৰ এখন সকলো কৰ্মচাৰীৰ তালিকা প্ৰস্তুত কৰিব লাগিব, কোনজন কৰ্মচাৰীয়ে কেতিয়া প্ৰতিষেধক লৈছে, প্ৰথমটো কেতিয়া লৈছে, দ্বিতীয়টো কেতিয়া লৈছে, দ্বিতীয়টো যদি লোৱা নাই তেতিয়াহ'লে সেইটো সময়মতে সেই প্ৰতিষেধক দিয়া ঠিক কৰিব লাগিব। কেনেবাকৈ যদি কোনোবাই এতিয়াও এপালিও লোৱা নাই তেওঁক 3 দিনৰ ভিতৰত প্ৰতিষেধক দি কাৰ্যালয়ত কাম কৰিবলৈ আনিব লাগিব। এইখিনি মুৰব্বী প্ৰত্যেকটো চৰকাৰী কাৰ্যালয়ৰ মুৰব্বীজনক এই দায়িত্ব অৰ্পণ কৰা হৈছে। আন্তঃজিলা যাতায়ত, আমি আন্তঃজিলা যাতায়ত প্ৰাইভেট ছেক্টৰ বা পাব্লিক ছেক্টৰ 2টা খণ্ডতে সকলো যান বাহন আমি মুকলি কৰি দিবলৈ বিচাৰিছোঁ আৰু ইয়াত 100% মানে 100%ই আসনত যাত্ৰী থাকিব পাৰিব, তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব আৰু এই মাস্ক পৰিধান কৰি এই যাত্ৰী অহা যোৱা কৰিব লাগিব, কিন্তু এজনো থিয় হৈ যোৱা যাত্ৰী তাত অতিৰিক্তভাৱে উঠিবলৈ দিয়া নহ'ব আৰু সেইখিনি প্ৰত্যেক যাৰ যাৰ দায়িত্ব আছে পৰিবহণ
বিভাগকে ধৰি তেওঁলোকে ইয়াত পৰীক্ষা কৰিব আৰু পৰীক্ষা কৰি কঠোৰভাৱে ব্যৱস্থা গ্ৰহণ কৰিব যদি অতিৰিক্তভাৱে থিয় হৈ কোনো যাত্ৰী আনে এতিয়াহ'লে গাড়ীৰ লাইচেন্স আৰু ড্ৰাইভাৰৰ লাইচেন্স আটাইখিনিৰ ওপৰতে আমি যাৱতীয় ব্যৱস্থা অতিৰিক্তভাৱে মানে আমি কেনচেল পৰ্যন্ত চূড়ান্ত সিদ্ধান্ত ল'ব পাৰিব। এতিয়া এটা কথা আমি নিশ্চিত কৰিব বিচাৰিছোঁ যে কমেও এপালি প্ৰতিষেধক লোৱা যাত্ৰীয়েহে এই মানে যাত্ৰীবাহী বাছত যাব পাৰিব। আমি দুপালি প্ৰতিষেধককে নিশ্চিত কৰিবলৈ গৈছোঁ কিন্তু কথা হ'ল কি এপালি লোৱাৰ পিছত আনপালি লোৱাৰ যিহেতু এটা নিৰ্দিষ্ট সময় থাকে গতিকে সেই দ্বিতীয় পালিটো আমি খুব জোৰকে বলবৎ কৰিবলৈ বিচৰা নাই, হয়তো কিছুদিনৰ পিছত সেইটো আমি বলবৎ কৰিব পৰা যাব। অটো ৰিক্সা হওক, চাইকেল ৰিক্সা হওক, তাৰপিছত টেক্সি হওক, এই সকলোতে মানে 100% ফুল কেপাচিটিত মানুহ যাব পাৰিব, খালি অতিৰিক্ত মানুহ যাব নোৱাৰিব। মাস্ক পৰিধান কৰাটো যাত্ৰী আৰু চালক দুয়োৰ বাবে বাধ্যতামূলক। বাইকত দুজন যাব পাৰিব, সেইমতে তাত বাইকত যোৱাসকলেও যাত্ৰীয়েও তেওঁলোকে মাস্ক পৰিধান কৰিব লাগিব আৰু কমেও এপালি ভেকচিন ল'ব লাগিব। এই গোটেই কথাখিনি আপোনালোকক জনাইছোঁ। লঘু যান বাহনেৰে সকলো যাত্ৰী চলাচল কৰিব পাৰিব ব্যক্তিগত যান বাহনেৰে, কিন্তু মাস্ক পৰিধানটো বাধ্যতামূলক। এই কথাখিনি আপোনালোকক আজি ৰাইজৰ প্ৰতি আমি আহ্বান জনাইছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে যে এইবাৰ যিহেতু মুকলি কৰি দিয়া হৈছে বাকী আনুষংগিক নিয়ম নীতিখিনিও কঠোৰভাৱে বলবৎ হ'ব। ইয়াত সংশ্লিষ্ট কৰ্তৃপক্ষসমূহে ইয়াক কঠোৰভাৱে পৰীক্ষা কৰিব আৰু এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব, কাৰণ আমাৰ সন্মুখত আমি কেইদিনমানৰ আগলৈকে কেৰেলা আৰু মহাৰাষ্ট্ৰৰ উদাহৰণ আমি সকলোৱে দেখিছোঁ, তাত আজি অৱস্থা মুকলি কৰি দিয়াৰ পিছত কি হৈছে। গতিকে অসমত তেনে পৰিস্থিতি হ'বলৈ আমি কোনোপধ্যে দিব নোৱাৰোঁ। সেইকাৰণে মই সকলো ৰাইজক মই অনুৰোধ জনাইছোঁ যে আপোনালোকে নিয়ম মানি চলিব, নহ'লে আকৌ পুনৰ এই শিথিলতাবিলাক দূৰ কৰি হয়তো আকৌ আমাৰ এটা আমি মানে পুনৰ কণ্টেইনমেণ্ট বা লকডাউনৰ ফালে ঘূৰি যাব লগা হ'ব পাৰে। গতিকে এই সময়খিনি আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব। আপোনালোকে যদি নিজক নিজে ভালকৈ নিয়ন্ত্ৰণ কৰে, আমি সদায় ভাল ধৰণে এনেকৈ মানে চলাচল কৰিব পাৰিম, অন্যথা আমি আকৌ কঠোৰ ব্যৱস্থালৈ আহিব লাগিব। এতিয়া শিক্ষানুষ্ঠানৰ ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ, শিক্ষানুষ্ঠানত স্নাতকোত্তৰ বা সমপৰ্যায় স্নাতক বা সমপৰ্যায় হায়াৰ ছেকেণ্ডেৰী চূড়ান্ত বৰ্ষ বা সমপৰ্যায়ৰ অন্যান্য টেকনিকেল বা অন্যান্য যিখিনি শিক্ষানুষ্ঠান আছে এইখিনি সকলো আমি চূড়ান্ত বৰ্ষটো কেৱল মুকলি কৰিবলৈ বিচাৰিছোঁ। এতিয়া চূড়ান্ত বৰ্ষটো মুকলি কৰিবলৈ যাওঁতে তাত কিছু প্ৰস্তুতিৰ প্ৰয়োজন আছে। আমি আজিৰ প্ৰায় এই সময় প্ৰায় শিক্ষা সেই অনুষ্ঠান সমূহৰ মুৰব্বীসকলক জনাবলৈ বিচাৰিছোঁ যে তেখেতসকলে তেখেতসকলৰ তাত থকা অধ্যাপক অধ্যাপিকা শিক্ষক শিক্ষয়িত্ৰী নন টিচিং ষ্টাফ গোটেই এমপ্লয়ী আৰু যিসকলে পাঠ গ্ৰহণ কৰিব ছাত্ৰ ছাত্ৰী তেওঁলোকৰ তালিকা প্ৰস্তুত কৰিব লাগিব, ভেকচিন চাৰ্টিফিকেট তেওঁলোকৰ চাব লাগিব, কেইপালি ভেকচিন তেওঁলোকে লৈছে আৰু তেওঁলোকক দুপালি ভেকচিনৰ কাৰণে আমি আহ্বান জনাম, তথাপিও এপালি ভেকচিন যিসকলে লৈছে তেখেতসকলক আমি এই গোটেই প্ৰক্ৰিয়াটোত মানে জড়িত হ'বলৈ আমি অনুমতি দিছোঁ। আৰু
সেইটোৱে নহয় আৰু দ্বিতীয় পালি লোৱাৰ কাৰণে তেখেতে মুৰব্বীজনে বিশেষভাৱে ব্যৱস্থা কৰিব। আৰু এতিয়াও যদি কোনোবাই এপালিও নোলোৱাকৈ ক্লাছ কৰিবলৈ আহিছে বা এই গোটেই প্ৰক্ৰিয়াটোত সহযোগ কৰিবলৈ আহিছে, তেখেতক 3 দিনৰ ভিতৰত ভেকচিন দিহে তাত ক্লাছত উপস্থিত হ'বলৈ অনুমতি দিব। আমি 3টা দিন প্ৰিপেৰেশ্যনত লৈছোঁ, এইখিনি শিক্ষানুষ্ঠানৰ মুৰব্বীয়ে 3টা দিনত প্ৰস্তুত কৰিব, অহা কাইলৈ বৃহস্পতিবাৰ, শুকুৰবাৰ আৰু শনিবাৰত 3টা দিনৰ প্ৰস্তুতি কৰি সোমবাৰৰ পৰা সম্পূৰ্ণৰূপে ক্লাছ কৰিব। এটা ক্লাছত 30জনৰ ওপৰ হ'ব নোৱাৰিব, ছেকশ্যন তেখেতসকলে বঢ়াই দিব। ছেকশ্যন বঢ়োৱাত কোনো অসুবিধা নাই, যিহেতু এটা শিক্ষা অনুষ্ঠানত চূড়ান্ত বৰ্ষটোৰে ক্লাছ হ'ব, গতিকে শিক্ষকৰো অভাৱ নহয় আৰু ৰুমৰো অভাৱ নহয়। গতিকে তেখেতসকলে ছেকশ্যন বঢ়াব, ছেকশ্যন বঢ়াই 30জনৰ ছাত্ৰ ছাত্ৰীৰ ভিতৰত তেখেতসকলে পাঠদানৰ